গাইজ কি খবৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। মই আজি বহুত দিন ভিডিঅ' দিব পৰা নাই, সেইদিনাখন এটা ভিডিঅ' দিছিলোঁ মূৰ্তি বনোৱাৰ বেলেগ এজন মানুহৰ। মই আজি দেখাম মোৰনো কি ডিজাইন বনালোঁ। এতিয়া লকডাউন মই বেছিকৈ বনোৱা নাই, চাৰিজনমান বনাইছোঁ, তাকে আপোনালোকৰ ডিজাইন দেখাম। ভিডিঅ'টো চাব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ দেখিছে এইজনা এইটো নতুন ষ্টাইলৰ মূৰা আছে, ওপৰত মূৰা আছে, লগতে কাপোৰ মাটিৰে পিন্ধা হৈছে চব। আৰু এইজনা বনাইছোঁ চিম্পুল। ভাল লাগিলে এটা লাইক দিব, লাইক। আৰু এইজনা বনাইছোঁ, লগতে আছে হাতুৰী বটালি। এয়া মাটি ফেনেকি, আপোনাৰ চাকি পেলাই, কাপোৰ দি চাকি পেলাই বনোৱা হৈছে। আৰু লগতে এনেকৈ কালাৰ কৰা হ'ব, এনেকৈ মানে এইটো ফিনিচিং আহে, এইটো মাটিত বহুত ফিনিচিং আহে, সেইকাৰণে কৈ দিছোঁ। আৰু এজনা মোৰ ফিনিচিং কৰিবলৈ আছে, আৰু এজনা মই দেখুৱাই আছোঁ। এইজনা বাহিৰত আছে, এইজনা এজনা ডিজাইন কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব গাইজ। বহুত কষ্টত বনাইছোঁ, এটা হ'লেও লাইক দিব আৰু যি ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব। মোৰ ছাবস্ক্ৰাইবাৰ বহুত কম, প্লিজ ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো চাব লগতে। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু নেক্সট ভিডিঅ'ত দেখাম মই কেনেকৈ কালাৰ কৰা হয় আৰু কি কি কালাৰ ইউজ কৰোঁ সব নেক্সট ভিডিঅ'ত দেখাম। আৰু মোৰ চেনেল ছাবস্ক্ৰাইব কৰি থ'ব। এতিয়া ভিডিঅ'টো ইমানতে সামৰণি।